Today on Gplus, we acquaint you with the youth in Guwahati and their concerns with the state's education system. Now this is what students pursuing higher education in Guwahati think about the education system in the topmost colleges and universities in Guwahati. আজিলে এডুকেশন সিস্টেম এভরিথিং মানে সব ডিগ্রি মোট বিজনেস করা মন মই কারণে এখন বিজনেস ইনস্টিটিউট নাম লগাইছিল কিন্তু তাতে সব মানে ডিগ্রির কথা বাইরে গেলে ডাইভার্সিটিস পাও ডাইভার্সিটিস পালে আইডিয়াস আর কোলাবরেশন হয় বহুত খিনি পরিমাণে কোশ্চন অর্ডিস্ট তো বাইরের পর ইমান খিনি মানুষ পড়ব কারণে নাহে বাট যত নাকি সেন্টার অফ এট্রেকশন দিল্লি হয়ে যায় আজির আজির দিনতো দেখা পোৱা নাযায় যে দিল্লি এজন স্টুডেন্টে আহি কেনে কটনত পড়ি আছে সেইটো বস্তু দেখা পোৱা নাযায় অলপ স্কিলত যাতে যায় মানে ডিগ্ৰীৰ পৰা এইটো চেঞ্জেছ আনি পেলাই অলপ মাইণ্ডচেটটো চেঞ্জ কৰি পেলাই আমাৰ যদি ছেশ্যনছ আনে বা কনফাৰেন্সেছ আনে যেনেকৈ এম বি এ যেনেকৈ যোনবিলাক আপোনাৰ কি কৰে এম বি এ যেনেকৈ এছাইনমেণ্টছ দিয়ে বা আপোনাৰ গ্ৰুপ যোনবিলাক কনভাৰ্চেশ্যনছ হয় তেনেকুৱাকৈ এটা যদি এটমছফিয়াৰ এটা ডেভেলপ কৰিব পৰা যায় স্কিল ডেভেলপমেণ্ট কৰিব পৰা যায় আমাৰ কলেজেছ আনে যেনেকৈ আমাৰ জি চি চি আছে কে চি ডাছ আছে চ' আমাৰ এইবোৰ বিজনেছ স্কুল হয় বিজনেছ কলেজেছ হয় আমাৰ গুৱাহাটী চবতকৈ টপ জি চি চি চ' জি চি চিত আমাৰ মানে মই বিচাৰোঁ যে আমাৰ অডিটৰিয়ামত তেনেকুৱা কনফাৰেন্স এটা হওক যাতে ষ্টুডেণ্টছখিনি গোটেইখিনি যাতে ইনভল্ভ হৈ পেলাই মানে এভৰিথিং যাতে এম বি এ যোনটো আহে সেইটো আমাৰ ইয়াৰ পৰা মানে ষ্টাৰ্টিংটো ইয়াতে যাতে লৈ যায় যোনবোৰ মানুহে পাব লাগে অপৰচুনিটিজ তেওঁলোকে নাপায় এজ ফৰ এক্সাম্পল স্কলাৰশ্বিপ বহুত এনেকুৱা মানুহে স্কলাৰশ্বিপ লৈ বহি আছে যোনে মানে হয়তো পাব নালাগে দে আৰ ইকনমিকেলি দে আৰ নট চ' মাছ উইক এজ দ্য ওৱানছ হু আৰ উইক চ' এনেকুৱা বহুত আছে যোনে ই ডাব্লিউ এছ কেটেগৰীলৈ বহি আছে আমাৰ এতিয়া কটনৰ কথাই কৈছোঁ কটনত কেম্পাছৰ কথানো কি ক'ম কটনত এইটো অৱস্থা বাৰু কেম্পাছ ক্লজ কেম্পাছ নাই কিছুমানৰ আছে কটনত নাই কিন্তু আমাৰ ইয়াতে কৰ্মচাৰীবিলাক এতিয়াও এতিয়া চাগে এশতকৈ বেছি কৰ্মচাৰী এতিয়া তেওঁলোকে হেৰিত নাই পোষ্টত নাই পোষ্টবিলাক খালী হৈ আছে কিন্তু তৰুণ গগৈ আৰম্ভণি কালতে মাতি লৈছিলে কটনত কটনত তাতে এটা ব্ৰাঞ্চ খুলিব বুলি কিন্তু এতিয়া তাতে বেদখল হৈ আছে এই মাটি হয়তো 2009 চনত এখন আধাৰশিলা আছিলে সেই আধাৰশিলাখন ধুনীয়াকৈ থিয় হৈ আছে বাকী বিল্ডিং আধা বনোৱা বিল্ডিং ভাঙা অৱস্থাত আছে তাত বেদখল কৰিছে বেলেগে এনেকৈ অসমৰ কটন কলেজ কটন বিশ্ববিদ্যালয় বুলি ক'লে অসমৰ মানুহখিনিয়ে চাই এবাৰ এই কটন বিশ্ববিদ্যালয়খনকে চেঞ্জ কৰিব পৰা নাই কিহৰ কাৰণে আজিলৈকে আজি বহু বছৰ ধৰি আমাৰ একেটা চিলেবাছ পঢ়ি থকা হয় যিখিনি ল'ৰা ছোৱালী পি জি কৰে পি জি কৰা ল'ৰা ছোৱালীখিনি নেট কোৱালিফাইড কৰিবলৈ সক্ষম নহয় স্লেট কোৱালিফাইড কৰিবলৈ সক্ষম নহয় ন' ডাউট বহুত ল'ৰা ছোৱালী কৰিছে কিন্তু বাহিৰৰ যিবিলাক ইউনিভাৰ্চিটি আছে বেলেগ ষ্টেটৰ যিবিলাক আছে এডুকেশ্যন ছিষ্টেম আছে তাৰ লগত আমাৰ এডুকেশ্যন ছিষ্টেমটো নিমিলে এই চিলেবাছটো আজিৰ পৰা আমি 10 বছৰ আগৰ পৰা এইটো চিলেবাছেই পঢ়ি থাকিবলগীয়া হৈছে যেতিয়া আমি কোৱালিফাইড হ'ব নোৱাৰিম তেতিয়া আমি হয়তো সেইটোৰ কাৰণে কোৱালিফাইড নহয় বুলি আমাক চৰকাৰে কয় কিন্তু যদি চিলেবাছটো চেঞ্জ কৰি দিয়া হয় বাকী ৰাজ্যত যেনেকুৱা চিলেবাছ আছে সেনেকুৱা যদি কৰি দিয়া হয় তেতিয়াহ'লে আমাৰ ল'ৰা ছোৱালীবিলাক নিশ্চয় সক্ষম হ'ব ইয়াৰে যিটো শৈক্ষিক ব্যৱস্থা হয় বা কোৰ্ছবোৰ এতিয়াও পুৰণি পদ্ধতিতে পঢ়োৱা হৈ থাকে যাৰ কাৰণে আমি উদাহৰণস্বৰূপে দিল্লীৰ ল'ৰা ছোৱালী এজনীয়ে যিখিনি কথা জানে তাতকৈ আমি বহু কম কথা জানো বা বৰ্তমান আমি মাষ্টাৰ্ছ লেভেলত যিখিনি কথা গম পাওঁ সেইখিনি তেওঁলোকে গ্ৰেজুৱেশ্যন লেভেলতে ইতিমধ্যে জানে আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ কথাই যদি ক'বলৈ যাওঁ আমাৰ নিজৰে বিভাগটোত বহু ক্ষেত্ৰত লেবৰ বহুখিনি ইনষ্ট্ৰুমেণ্ট এপাৰেটাছৰ আমি নাপাওঁ যেটি বিচৰাৰ সময়ত আমি নাপাওঁ মই হেণ্ডিকতে পঢ়িছিলোঁ তাতেও বটানী ডিপাৰ্টমেণ্টত লেবৰ বিভিন্ন সময়ত আমি দেখিছিলোঁ যে এপাৰেটাছ লগাতকৈ কম আছিলে আমাৰ যিটো এডুকেশ্যন ছিষ্টেমত আমাক দিনক দিনক আমাৰ নিবনুৱা সমস্যা বাঢ়িবলৈ আৰম্ভ কৰিছে আমাক যুৱক যুৱতীসকলে আজি বহুত দূৰৰ পৰা কষ্ট কৰি পঢ়া শুনা কৰি আছোঁ ঠিকে কিন্তু আমি চাকৰি পাবলৈ সক্ষম হোৱা নাই বহুত ল'ৰা ছোৱালী আছে আমি যিটো মাইনৰিটি স্কলাৰশ্বিপ সেইটো আমি এপ্লাই কৰোঁ আৰু এপ্লাই কৰাৰ পিছত আমি 2 বছৰমান আগতে বহু সংখ্যক ল'ৰা ছোৱালীয়ে স্কলাৰশ্বিপটো পাইছিল ঠিকে কিন্তু এইবেলি বহু সংখ্যক ল'ৰা ছোৱালীয়ে স্কলাৰশ্বিপটো পাবলৈ এতিয়ালৈকে স্কলাৰশ্বিপ পোৱা নাই মই চৰকাৰক অনুৰোধ জনাম আপোনালোকে যদি আমাৰ ষ্টুডেণ্টৰ স্কলাৰশ্বিপৰ পইচাবিলাক সোনকালে দিয়াৰ ব্যৱস্থা কৰক